নমস্কাৰ মোৰ প্ৰিয় ছাত্ৰ ছাত্ৰীসকল আজি সেকেন্ড পাৰ্টটো মই ভিডিঅ'টো দিছোঁ মোৰ তাৰমানে যোনখন স্মাৰ্ট বৰ্ড আছিলে সেইখন অলপ বেয়া হ'ল বাবে মই ভিডিঅ' আৰু দিব পৰা নাছিলোঁ ভাল কৰিবলৈ দিছোঁ ভালো নহ'ল তো সেইবাৰ বহুত দেৰি হৈ গ'ল তথাপি বহুত মেছেজ কৰাৰ কাৰণে মই সেকেন্ড পাৰ্টটো দি দিছোঁ ইণ্ডিয়ান ডেম'ক্ৰেচি আমি পঢ়ি আছোঁ ক্লাছ 10 আজি সেকেন্ড পাৰ্টটো যোন আগৰ পাৰ্টত মই যদি ক'বলৈ বিচাৰোঁ মই কৈ দিলোঁ আইডিয়েলছখিনি কথা কৈ দিলোঁ সভৰিন ছ'চিয়েলিষ্টৰ কথা ক'লোঁ সেকুলাৰ কথা ক'লোঁ ডেম'ক্ৰেটিক কথা ক'লোঁ হয় নাই তো আজি আমি এই পাৰ্টটোৰ পৰা আৰম্ভ কৰিম ঠিক আছে তো এই পাৰ্টটোৰ পৰা আমি আৰম্ভ কৰিব লৈছোঁ ইয়াত কোৱা হৈছে আৰম্ভণি by mentioning the establishment of justice, liberty, equality and fraternity, the maker of the Indian Constitution had particularly reflected the ideals and objective of the Constitution. Yes, justice কথা যেতিয়া কওঁ আমি লিবাৰ্টি কথা যেতিয়া কোৱা হৈছে ইকুৱেলিটি কথা কোৱা হৈছে ফেটাৰ্নিটি কথা কোৱা হৈছে তেতিয়া আমাৰ যোনখন কনষ্টিটিউশ্যন মেকাৰ যোনে আমাৰ কনষ্টিটিউশ্যনখন বনাইছে ঠিক আছে তো যেনেকৈ বি আৰ আম্বেদকাৰ ইজ দ্য ফাদাৰ অফ আ কনষ্টিটিউশ্যন তেওঁৰ লগত যোনজন 7জন মেম্বাৰ যোনজন আছে তেওঁলোকে যেতিয়া বনাইছে তেওঁলোকে এই কথাখিনি কোৱাৰ কাৰণে আমি কি ৰিফ্লেক্ট কৰিছে বাৰু কনষ্টিটিউশ্যনে কি ৰিফ্লেক্ট কৰিব বিচাৰিছে যে আমাৰ আইডিয়েলছখিনি বা আমাৰ অবজেক্টিভখিনি কেনেকুৱা হ'ব আমাৰ কনষ্টিটিউশ্যন কেনেকুৱা হ'ব এই কথাখিনি আমাৰ অবজেক্টিভ আৰু আইডিয়েলছখিনি তাৰমানে চিনাকি কৰায় যে আমাৰ কনষ্টিটিউশ্যনখন কিহৰ ওপৰত বেছড হ'ব জাষ্টিছৰ ওপৰত বেছড হ'ব লিবাৰ্টি ইকুৱেলিটি আৰু ফেটাৰ্নিটি কথা গুৰুত্ব দিব ঠিক আছে চ' ডেট ইজ দ্য থিং তো আৰু নেক্সট পাৰ্ট কৈছে ইনফেক্ট পণ্ডিত নেহৰু পুট ফৰৱাৰ্ড এ ফিউ অবজেক্টিভ ৰিজলিউশ্যন অফ দ্য কনষ্টিটিউশ্যন এট দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি অন 13 ডিচেম্বৰ 1946 এইটোৰ ওপৰত কুৱেশ্যন আহে মই তোমালোকক বুজাই দিছোঁ ভালকৈ কনষ্টিটিউয়েণ্ট এছেম্বলি যেতিয়া গঠন হৈছিলে বা তাৰপিছত যেতিয়া যিমানখিনি তাত ছেশ্যন হ'ল যিমানখিনি মিটিং হ'ল তাত পণ্ডিত নেহৰুৱে তেওঁৰ নিজৰ ৰিজলিউশ্যন তেওঁৰ নিজৰ চিন্তাধাৰা বা নিজৰ পইণ্টছ কিছুমান কৈছিলে ঠিক আছে নিজৰ ৰিজলিউশ্যন দিছিলে অবজেক্টিভ ৰিজলিউশ্যন দিছিলে ঠিক আছে কনষ্টিটিউশ্যন এছেম্বলিক যে এনেকৈ কৰিব লাগে এনেকৈ কৰিলে ভাল হ'ব অবজেক্টিভ ৰিজলিউশ্যন মানে কি কৰিব লাগিব কি কৰিব নালাগিব কিখিনি কাম কৰিব লাগিব কিখিনি কথা তাত সোমাব লাগিব কনষ্টিটিউশ্যনত কিখিনি কথা আমি বাদ দিব লাগিব সেইখিনি কথা তাৰমানে সেইটোৱে ৰিজলিউশ্যন বুলি কয় তো পণ্ডিত নেহৰুৱে নিজৰ এটা ৰিজলিউশ্যন পুট ফৰৱাৰ্ড কৰিছিলে কনষ্টিটিউশ্যন এছেম্বলিক সেইটো 13 ডিচেম্বৰ 1946 আৰু কনষ্টিটিউশ্যন এছেম্বলিয়ে তেওঁ ৰিজলিউশ্যনখিনি একচেপ্ট কৰিছিলে কেতিয়া 22 জানুৱাৰী 1947 ঠিক আছে বুজি পাইছা চ' তেওঁ যোনখিনি ৰিজলিউশ্যন দিছিলে সেইটো তাৰমানে এটা আইডিয়া এটা গুৰুত্বপূৰ্ণ তাৰমানে ৰিজলিউশ্যন যোনটো ওপৰত ভিত্তি কৰি তাৰমানে কনষ্টিটিউশ্যন কি থাকিব লাগিব বা কি থাকিব নালাগিব সেইখিনিৰ ওপৰত গুৰুত্ব দিছিলে আৰু তেওঁ ৰিজলিউশ্যনখনত সেইখিনি কথা কোৱা হৈছিলে ঠিক আছে চ' এতিয়া কনষ্টিটিউশ্যন এছেম্বলিত যোনখিনি তেওঁ ৰিজলিউশ্যন দিছিলে সেই ৰিজলিউশ্যনখিনি আমি পঢ়িব লাগিব কি কৈছিলেনো প্ৰথম কি কৈছিলেনো দ্য মেইন পইণ্টছ আহিবই তোমালোকৰ দেই এইটো প্ৰায় ইম্পৰ্টেণ্ট কুৱেশ্যন এটা যোনটো প্ৰায় আহি থাকে তো কি কৈছিলেনো কি পইণ্টছ তেওঁ কৈছিলে কি পইণ্টছ আছিলে ৰিজলিউশ্যনখিনিত আমি এটাকে পঢ়িম টোটেল 8টা পইণ্ট আছে এটাকে পঢ়িম প্ৰথমটো হ'ল দ্য মেইন পইণ্ট ইজ দ্য কনষ্টিটিউশ্যন এছেম্বলি ইজ ডিটাৰমাইণ্ড টু ডিক্লেয়াৰ ইণ্ডিয়া এজ এন ইণ্ডিপেণ্ডেণ্ট ছভৰিন ৰিপাব্লিক মনত ৰাখিবা কোৱা হৈছে যে কনষ্টিটিউশ্যন এছেম্বলিক এইটো কোৱা হৈছে যে আপোনালোকে ইণ্ডিয়াখন ডিক্লেয়াৰ কৰিব লাগিব এজ এন ইণ্ডিপেণ্ডেণ্ট ছভৰিন ৰিপাব্লিক হিচাপে পিছতকৈ ইণ্ডিপেণ্ডেণ্ট শব্দটো ৰিমুভ হৈ গ'ল ছভৰিন ৰিপাব্লিকহে থাকিলে ইণ্ডিপেণ্ডেণ্ট মানে তোমালোকে বুজি পোৱা স্বাধীন ফ্ৰী হয় নাই ছভৰিন অৰ্থটো কি ছভৰিন মিনছ ফ্ৰী ফ্ৰম এনি ইনফ্লুৱেঞ্চ উই আৰ নট ডিপেণ্ডেণ্ট উই আৰ নট এনচাৰেবল উই আৰ নট ডিপেণ্ডেণ্ট অন এনি কাণ্ট্ৰি কোনোবা নিৰ্ভৰশীল আমি নিৰ্ভৰশীল হৈ থাকিব নালাগে আমি ছভৰিন তাৰমানে আমি যি কৰিব লাগে আমি নিজস্বভাৱে কৰিব লাগে চৰি মোৰ তাৰমানে অলপ কাহ হৈ আছে ভিডিঅ'টোত ডিষ্টাৰ্বেঞ্চ হ'ব পাৰে দেই তোমালোকে সেইটো অকণমান হেৰি কৰিবা আৰু অলপ ভিডিঅ'ত ব্লাৰ হ'ব পাৰে যিহেতু মই ডেস্কটপৰ পৰা পঢ়াই আছোঁ মোৰ তাৰ ডাইৰেক্টলি অলৰেডি ক'লোঁ স্মাৰ্ট বৰ্ডখন বেয়া হৈছে তো ছভৰিন শব্দটো অৰ্থাৎ তাৰ মিনিংটো কি হ'ল দেট নট ডিপেণ্ডেণ্ট অন আদাৰ ইণ্ডিপেণ্ডেণ্ট আমি ছভৰিন মিনছ উই আৰ নট ৰেছপনচিবল তাৰমানে আমি কাৰো ওপৰত ৰেছপনচিবল হৈ থাকিব নালাগে সেইটোকে ছভৰিন ৰিপাব্লিক ছভৰিন এখন ছভৰিন দেশ যোনখন নিজস্বভাৱে নিজে কাম কৰিব পাৰে কাৰো ওপৰত এনচাৰেবল নহয় কাকো উত্তৰ দিব দৰকাৰ নাই সেইটোকে কোৱা হৈছে তো প্ৰথম এইটো থাকিব লাগিব বুলি কৈছে ছেকেণ্ড A union of states shall be constituted with the British rule India territory and the erstwhile princely kingdom willing to join the Indian territory. Union of states ইয়াৰ অৰ্থাৎ কি এখন নেশ্যন ষ্টেট গঠন কৰাৰ কথা কৈছে নেশ্যন এখন দেশ গঠন কৰাৰ কথা কৈছিলে যেতিয়া ব্ৰিটিছ চৰকাৰ আমাৰ ইয়াত শাসন কৰিছে দেশ আছিলে জানো দেশ হ'বলৈ হ'লে এখন গণতান্ত্ৰিক দেশ হ'বলৈ হ'লে বহুখিনি ৰুলছ এণ্ড ৰেগুলেশ্যন ফ'ল' কৰিব লাগে হয় নাই তো সেই তেনেকুৱাতো হোৱা নাছিলে তো কোৱা হৈছে ইউনিয়ন অফ ষ্টেটছ এইখিনি ষ্টেটছ তাৰমানে গোটেই ষ্টেটছখিনি লগাই এখন ডাঙৰ দেশ হ'ব লাগে ডাঙৰ দেশৰ কথা কৈ আছিলে ঠিক আছে আৰু যোনখিনি ব্ৰিটিছ ৰুল ইণ্ডিয়ান টেৰিটৰি আছিলে সেইখিনিও এই আণ্ডাৰত থাকিব ইউনিয়ন অফ ষ্টেটছৰ আণ্ডাৰত থাকিব
আৰু যোনখিনি কিংডম তাৰমানে যোনে আগতে কিছুমান জেগা ৰজাই শাসন কৰিছিলে সেই ৰজাই শাসন কৰা জেগাখিনিও যদি বিচাৰে ইণ্ডিয়ান টেৰিটৰি আণ্ডাৰত আহিব পাৰে তো তেতিয়ালৈ সেইখন এখন ডাঙৰ এখন ইণ্ডিয়ান কাণ্ট্ৰি বা ইণ্ডিয়ান এখন ডাঙৰ ভাৰত এখন ৰাষ্ট্ৰ হ'বলৈ গৈ আছে সেই কথাটো কৈছিলে যে ইউনিয়ন অফ ষ্টেটছ হ'ব লাগিব চেল বি কনষ্টিটিউটেড ইট ইজ ইম্পৰ্টেণ্ট টু কনষ্টিটিউট ইউনিয়ন অফ ষ্টেট এণ্ড উইথ দ্য ব্ৰিটিছ ৰুল ইণ্ডিয়ান টেৰিটৰি যোনখিনি আগতে ব্ৰিটিছে ৰুল কৰিছিলে সেইখিনিও ইণ্ডিয়ান টেৰিটৰিখিনি ইউনিয়ন অফ ষ্টেটছৰ আণ্ডাৰত আহিব আৰু যিখিনি কিংডমছ আগতে প্ৰিন্সে ৰুল কৰিছিলে বা মনাৰ্কিয়েল ফৰ্ম অফ গভৰ্ণমেণ্ট তাৰমানে ৰজা শাসন আছিলে সেইখিনিও বিচাৰে যদি আমাৰ আণ্ডাৰত আহিব পাৰে চ' তেনেধৰণে দেশখন চলোৱা হ'ব এখন দেশ তাৰমানে যোনখনক ষ্টেটছখিনি লগতে লৈ আনিব সেইটোকে আমি কওঁ হোল্ডিং টুগেডাৰ ফেডাৰেশ্যন হোল্ডিং আমি তাৰমানে হোল্ড কৰি ৰাখিছোঁ তাৰমানে গোটেই ষ্টেটছখিনি একেলগতে আনিব বিচাৰিছোঁ আৰু একেলগতে আনি এখন চেণ্ট্ৰেল গভৰ্ণমেণ্টে তাৰমানে গোটেই চৰকাৰখন গোটেই দেশখন চলাব কিন্তু সেইটো মিনিং এইটো নহয় যে ষ্টেটছৰ ইণ্ডিপেণ্ডেঞ্চি নাথাকে ষ্টেটছৰো ইণ্ডিপেণ্ডেঞ্চি থাকিব এইটোকে আমি কওঁ হোল্ডিং টুগেডাৰ ফেডাৰেশ্যন বুলি কওঁ ঠিক আছে থাৰ্ড পইণ্ট কৈছে সোচিও ইকনমিক এণ্ড পলিটিকেল জাষ্টিছ ইকুৱেলিটি ৰিলিজিয়াছ লিবাৰ্টি ফ্ৰীডম অফ এক্সপ্ৰেছন থট এণ্ড অপিনিয়নছ অফ ইণ্ডিয়ান পিপল উইল বি ডিউলি ৰিকগনাইজ ছ'চিয়েল ৰাইটছ থাকিব ইকনমিক ৰাইটছ থাকিব পলিটিকেল জাষ্টিছ থাকিব ইকুৱেলিটি থাকিব ৰিলিজিয়াছ লিবাৰ্টি থাকিব ৰিলিজিয়াছ লিবাৰ্টি অৰ্থাৎ হ'ল ধৰ্ম লৈ বা জাতি লৈ এজন লিবাৰ্টি থাকিব লিবাৰ্টি মানে কি লিবাৰ্টি শব্দটো কি ফ্ৰী ন তে তোমাৰ নিজস্ব অধিকাৰ যে তুমি কি ৰিলিজন ফ'ল' কৰা বা নকৰা সেইটো তোমাৰ নিজস্ব অধিকাৰ তোমাক কোনো তাত বাধা নিদিয়ে তুমি নিজৰ থটখিনি তুমি যি ভাবিছা তোমাৰ নিজৰ ভাবা চিন্তাখিনি তুমি এক্সপ্ৰেছ কৰিব পাৰিবা এই দেশত তোমাৰ নিজৰ অপিনিয়ন দিব পাৰিবা চ' তেওঁলোকে তোমাৰ সেই অপিনিয়নটোকো ৰেচপেক্ট কৰা হ'ব সেই কথাটোকো থাৰ্ড পইণ্টত কোৱা হৈছে ফ'ৰ্থ পইণ্টত কোৱা হৈছে দেয়াৰ শ্বেল বি মেজাৰ টু বি ছেফগাৰ্ড দ্য ইণ্টাৰেষ্ট অফ শ্বেডিউল কাষ্ট শ্বেডিউল ট্ৰাইব এণ্ড বেকৱাৰ্ড ক্লাছ য়েছ এইটো আজিৰ দিনতো ইয়াৰ ওপৰত বিতৰ্ক হৈ থাকে কেলৈ ৰিজাৰ্ভেশ্যন আছে কিয় ৰিজাৰ্ভেশ্যন থাকিব লাগে তো এই কথাটো তেতিয়াই কোৱা হ'ল যে যোনবোৰ মাইনৰিটি কমিউনিটি আছে যেনেকৈ শ্বেডিউল কাষ্ট হওক শ্বেডিউল ট্ৰাইব হওক বেকৱাৰ্ড ক্লাছ হওক মাইনৰিটি কমিউনিটি হওক তেওঁলোকৰ কাৰণে তেওঁলোকৰ ইণ্টাৰেষ্টটো ছেফ গাৰ্ড কৰিবলৈ বুজি পাইছেনে কিছুমান মেজাৰ্ছ কিছুমান ইম্পৰ্টেণ্ট ষ্টেপছ লোৱা যাব ঠিক আছে শ্বেডিউল কাষ্টবোৰ প্ৰটেকশ্যন কৰিবলৈ শ্বেডিউল ট্ৰাইব পিপলছবোৰ প্ৰটেকশ্যন কৰিবলৈ তেওঁলোকৰ বেকৱাৰ্ড ক্লাছ পিপলবোৰ প্ৰটেকশ্যন কৰিবলৈ বা অপৰচুনিটি দিবলৈ বা আগবঢ়াই দিবলৈ বা ডেভেলপমেণ্ট কৰিবলৈ তেওঁলোকক ঠিক আছে তো তেওঁলোকৰ কাৰণেও এক্সট্ৰা কিছুমান ষ্টেপছ বা মেজাৰ্ছ লোৱা হ'ব সেই কথাটো তেতিয়াও কোৱা হৈছিলে Okay, importance shall be given to safeguard the freedom, sovereignty and integrity of the country. Amar dekhor freedom kotha, amar dekhor sovereignty kotha, amar dekhor integrity kotha. Etu upor importance diya hobo. Ektu safeguard kora hobo, protection kora hobo. Thik ase ekhini kothao koise. Next 6 কৈছে India shall be extend full cooperation for the sake of cordial international relation, world peace and welfare of the people. Yes. আৰু এখন দেশ যেতিয়া হ'ব দেশৰটো এখন দায়িত্ব যে অকল নিজৰ দেশখনৰ কথা ভাবিলে নহ'ব world peace বিশ্ব শান্তি কথা ভাবিব লাগিব ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ভাল কৰিব লাগিব ইখন দেশৰ লগত ইখন দেশৰ যোনটো ৰিলেশ্যন সেইটো ভাল কৰিব লাগিব গোটেই বিশ্বৰ মানুহৰ কথা ৱেলফেয়াৰৰ কথা ভাবিব লাগিব হয় নে নহয় ইণ্টাৰনেশ্যনেল ৰিলেশ্যন চোৱা কোনো এখন দেশ নিজস্বভাৱে সব কৰিব নোৱাৰে এইটো সম্ভৱ নহয় প্ৰতিটো বস্তু নিশ্চয়ভাৱে কৰিব নোৱাৰে সেইকাৰণে আমি ডিপেণ্ডেণ্ট হৈ থাকোঁ প্ৰতিখন দেশে ইখন কাণ্ট্ৰিৰ লগত ডিপেণ্ডেণ্ট হৈ থাকে তো ইণ্ডিয়াও সেই ফুল কোঅপাৰেশ্যন কৰিব ফৰ এ গুড ৰিলেশ্যনশ্বিপ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ৱৰ্ল্ড পিচ এণ্ড ৱেলফেয়াৰ অফ দ্য পিপল 7 point the people of India shall be the source of all power the government of the sovereign states and the constituent parts shall obtain their power from the people yate koa hoise je India ekhon ganatantric desh jot tamne orthat arambhonite koise the people of India shall be source of all power so India is a democratic country jot all the power are under the hands of the people so people are the source of all power hoy na noy to people are the source of all power to constitution ote koa hoise aru ekhon sovereign state সবকে বেশি পাওয়ার কার ওসর থাকিব পিপল ওসর থাকিব and they will obtain the power from the people and it is the people who frame the government and it is the people who throw the government বুঝি পাইছ না ইন্ডিয়া এখন ডেমোক্ৰেটিক কান্ট্ৰি গণতান্ত্ৰিক দেশ মানে কাৰণে এইটো সম্ভৱ যে য'ত আমি এখন চৰকাৰ বনাবও পাৰোঁ চৰকাৰ এখন ভাঙিবও পাৰোঁ তো এই কথাটো
7 পইণ্টত ধুনীয়াকৈ বুজোৱা হৈছে আৰু 8 নম্বৰ 8 point the indigenous princely state desiring to join the Indian Union shall enjoy the state of constituent province through self governance and residuary power yes আৰু যোনটো princely state যোনটো আগতে ৰজা শাসন বা monarchical rule under যোনটো আছিলে তেওঁলোকে যদি ইণ্ডিয়ান ইউনিয়ন বা ইণ্ডিয়াৰ যোনখন ৰাষ্ট্ৰ এখন জয়েন কৰিব বিচাৰিলে যে তেওঁলোককো কিছুমান ষ্টেটাছ দিয়া হ'ব কনষ্টিটুৱেণ্ট প্ৰভিন্সেছ তেওঁলোকক দিয়া হ'ব কিছুমান সেল্ফ গভৰ্নেন্স কিছুমান তেওঁলোকে নিজকে যাতে নিজে গভৰ্ণ কৰিব পাৰে তেওঁলোকৰ কাৰণে কিছুমান ৰাইটছ এণ্ড প্ৰিভিলেজ দিয়া হ'ব তেওঁলোকক কিছুমান অপৰচুনিটি দিয়া হ'ব কিছুমান ৰেচিডেৰী পাৱাৰ দিয়া হ'ব ঠিক আছে চ' এই গোটেইখিনি পইণ্টছ কোৱা হৈছে 1 2 3 4 5 6 7 8 অ'কে আই হোপ ইউ হেভ আণ্ডাৰষ্টুড কিবা যদি বুজি পোৱা নাই মোক কৈ দিবা মেছেজত মই আৰু ডিটেইলছত তোমাক মেছেজত মই এনচাৰটো দি দিম যে কি বুজি পোৱা নাই মোক কৈ দিয়া ঠিক আছে তো মই তাৰমানে অলপ স্পীড যাব লাগিব নহ'লে ভিডিঅ'টো বহুত লেন্দি হৈ যাব ঠিক আছে তো সেইকাৰণে মই যিমানখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ তোমাক একচুৱেল অথেণ্টিক কথাখিনি কৈ দিওঁ বাকী তুমি নিজে ৰিভিজনটো কৰিবই লাগিব চ' এইকেইটা অবজেক্টিভ আছিলে যোনে পণ্ডিত নেহৰুৱে কনষ্টিটিউণ্ট এছেম্বলিক ফৰৱাৰ্ড কৰিছিলে ঠিক আছে তো এইখিনি আহে ইয়াৰ যিকোনো 5টা বা 6টা তুমি মনত ৰাখি ল'বা ইম্পৰ্টেণ্ট হয় ঠিক আছে চ' দ্য মেকাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন মেনিফেষ্ট দ্য A4 ৰিজলিউশ্যন অফ পণ্ডিত নেহৰু এজ দ্য মেইন বেচিছ এণ্ড দেয়াৰ বাই গিভিং ডিউ ইম্পৰ্টেঞ্চ অন আইডিয়েলছ লিগেচি অফ থাউজেণ্ডছ অফ ইয়াৰ্ছ অল্ড ইণ্ডিয়ান কালচাৰ এণ্ড চিভিলাইজেশ্যন আৰু যিমানখিনি যোন আমাৰ মেকাৰকেইজনে যোনটো এইখিনি যোনখিনি ৰিজলিউশ্যন আছিলে পণ্ডিত নেহৰু এইখিনি খুব গুৰুত্ব সহকাৰে লৈছিলে আৰু তেওঁ ৰিজলিউশ্যন খুব ইম্পৰ্টেঞ্চ দিছিলে আৰু তেওঁলোকে আমাৰ যোনখিনি 1000 years অফ আমাৰ যোনটো ইণ্ডিয়ান কালচাৰ আছিলে ইণ্ডিয়ান হেৰিটেজ আছিলে ইণ্ডিয়ান চিভিলাইজেশ্যন আছিলে তাকো গুৰুত্বপূৰ্ণ তাত তাৰমানে গুৰুত্ব দি তাৰমানে যিখিনি ষ্টেপ বা যিখিনি ৰিজলিউশ্যন বা যিখিনি আইন কানুন বা যিখিনি প্ৰভিন্সেছ বা যিখিনি তাৰমানে ষ্টেপছ ল'ব লগা হয় যিখিনি কথা ভৰাব লগা হয় সেইটোৰ ওপৰত তাৰমানে ভাবি চিন্তিহে এইখিনি কথা বা যোনখিনি কথা মানুহৰ কাৰণে ভাল হ'ব সেইখিনি ভৰাইছিলে ঠিক আছিলে বা তাত লিখিছিলে গম পাইছা বুজি পাইছা নহয় চ' ডেট ইজ দ্য পাৰ্ট ক্লিয়াৰ মই স্পীড গৈছোঁ অলপ স্পীড গৈছোঁ দেই তোমালোকে অলপ হেৰি কৰি ল'বা লাগিলে দুবাৰ তিনিবাৰ শুনি ল'বা এতিয়া ইয়াকটোতো এই পাৰ্টটোত চবতকৈ ইম্পৰ্টেণ্ট হ'ল এই পইণ্টছকেইটা তোমালোকে মনত ৰাখিলে হ'ল বাকী ইয়াৰ ভিতৰত কোনো বেলেগ একো কথা নাহে সেই পইণ্টছকেইটাৰ ভিতৰত 5টা পইণ্ট মনত ৰাখিলে তুমি হৈ যাব 5টা বা 6টা মনত ৰাখিলে হ'ল তাৰপিছত এতিয়া আহিলে দ্য ফেডাৰেল কেৰেক্টাৰিষ্টিক্স অফ ইণ্ডিয়ান পলিটিকেল চিষ্টেম মই ফেডাৰেল কেৰেক্টাৰিষ্টিক্স পঢ়োৱাৰ আগত মই সুন্দৰকৈ কৰি যাওঁ ফেডাৰেল কেৰেক্টাৰিষ্টিক্সটো পঢ়োৱাৰ আগত কেইটামান কথা তোমালোকে জানিব লাগিব দেই সেইখিনি কথা মই আগতে কৈ দিছোঁ ফেডাৰেল এই শব্দটো মিনিংটো কি সেইটো জানিব লাগিব ফেডাৰেল মানে কি বা ফেডাৰেলিজিম মানে কি দেই ফেডাৰেল শব্দটো অৰ্থ কি ফেডাৰেল শব্দটো অৰ্থ হ'ল মনত ৰাখিবা যেতিয়া এখন দেশত এটাতকৈ বেছি চৰকাৰ থাকে আৰু তেওঁলোকৰ মাজত যেতিয়া পাৱাৰবোৰ ডিভাইড হৈ থাকে তেনেকুৱা আমি চৰকাৰক আমি ফেডাৰেল গভৰ্ণমেণ্ট বুলি কওঁ where there is more than 2 sets of government that is federal গম পাইছানে সেইটোকে ফেডাৰেল বুলি কওঁ ঠিক আছে এতিয়া আমি ইণ্ডিয়া ইজ এ ফেডাৰেল কাণ্ট্ৰি অৰ নট সেইটো আমি পঢ়িম ইণ্ডিয়া ইজ এ ফেডাৰেল কাণ্ট্ৰি অৰ নট তোমালোকে ক'বলৈ গ'লে মই যদি তোমালোকক সুধোঁ ইণ্ডিয়া ইজ এ ফেডাৰেল কাণ্ট্ৰি অৰ নট বহুতে ভাবিব ইণ্ডিয়াতকৈতো দুটাতকৈ বেছি চৰকাৰ আছে চ' ডেফিনেটলি ইণ্ডিয়া ইজ এ ফেডাৰেশ্যন হয় বাৰু ইণ্ডিয়া ইজ এ ফেডাৰেশ্যন বাট হাউ মাছ কিমান টোটেল ফেডাৰেল আমাৰ ইণ্ডিয়া নহয় সেই কথাটোকে আমি ইয়াত ভালকৈ পঢ়িম ঠিক আছে তো ফেডাৰেল ষ্টেট কি এতিয়া আমি এইটো মই ক'লোৱে ফেডাৰেলিজম মিন when there is 2 or more sets of government that is a federal government বা ফেডাৰেলিজম বুলি বুজায় অ'কে ফেডাৰেশ্যন যোনটো শব্দ সেইটো এটা লেটিন শব্দ মনত ৰাখিবা কোনটো শব্দ পৰা আহিছে সেইটো ফিউডাছ ফেডাৰেশ্যন ইজ ডিৰাইভ ফ্ৰম দ্য লেটিন ৱৰ্ড ফিউডাছ ঠিক আছে আৰু ইয়াৰ মিনিংটো হ'ল এগ্ৰিমেণ্ট এণ্ড ট্ৰিটি এগ্ৰিমেণ্ট আৰু ট্ৰিটি তাৰমানে কিবা যদি কোনোবা এটা তোমাৰ লগৰ এটাৰ লগত যদি তুমি কিবা কম্প্ৰমাইজ কৰা কিবা এটা এগ্ৰিমেণ্ট কৰিবা নাই তই মোক সেইটো দিলে মই তোক এইটো দিম হয় নাই তো এগ্ৰিমেণ্ট সেইটো কওঁ নাই তো ফেডাৰেশ্যন শব্দটো অৰ্থই হ'ল এগ্ৰিমেণ্ট বা ট্ৰিটি বুজি পাইছানে চ' এইটো লেটিন এটা শব্দৰ যোনটো ফিউডাছৰ পৰা আৰম্ভ হৈছে FOUDUS ফিউডাছ অ'কে ঠিক আছে চ' কৈছে ফেডাৰেল ষ্টেট এনেকুৱা এখন ষ্টেট ইয়াত ৰিপ্ৰেজেণ্ট কৰে নেশ্যন দেই মনত ৰাখিবা ফেডাৰেল ষ্টেট আগতে ষ্টেট বুলিয়ে কোৱা হয় সেইকাৰণে নেশ্যন বুজায় ঠিক আছে চ' ফেডাৰেল ষ্টেট এনেকুৱা এখন ষ্টেট ইজ এ ইউনিয়ন অফ ষ্টেটছ ইউনাইটেড থ্ৰু মিউচুৱেল এগ্ৰিমেণ্ট আৰু ট্ৰিটি তাৰমানে এনেকুৱা এখন ৰাষ্ট্ৰ যোনখন ৰাষ্ট্ৰ মিউচুৱেল এগ্ৰিমেণ্ট আৰু মিউচুৱেল এগ্ৰিমেণ্টত বা মিউচুৱেল ট্ৰিটিত তাৰমানে কথা বতৰাৰ মাজে এখন দেশ চলি থাকে ষ্টেটবোৰ
একেলগতে আহে আৰু সেইখনকে আমি ফেডাৰেল ষ্টেট বুলি কওঁ ঠিক আছে গম পাইছা আৰু in this case the constituent province recognize the sovereign power of the central public union government and simultaneously this province retain their own liberty freedom and individuality ইয়াত কি কথা কৈছে ইয়াত কৈছে এনেকুৱা এখন দেশত কি হয় প্ৰথম এখন সেন্ট্ৰেল গভৰ্নমেন্ট থাকে হেতুকে আমি ইউনিয়ন গভৰ্নমেন্ট বুলি কওঁ কনফিউজন নহবা সেন্ট্ৰেলক আমি ইউনিয়ন বুলিও কওঁ দেই ইউনিয়ন গভৰ্নমেন্টক আমি সেন্ট্ৰেল গভৰ্নমেন্ট বুলি কওঁ ঠিক আছে যোনটো আমাৰ ফাৰ্স্ট ফৰ্ম অফ গভৰ্নমেন্ট যোনটো আমাৰ ইউনিয়ন গভৰ্নমেন্ট হয় না ইউনিয়ন গভৰ্নমেন্ট সৰি মই আখৰবোৰ বেয়া হৈছে মাউসটো মই বহুত দিনৰ মূৰত চলাইছো দেই প্ৰথম গভৰ্নমেন্টটো আমাৰ ইউনিয়ন গভৰ্নমেন্ট ঠিক আছে তো ইউনিয়ন গভৰ্নমেন্টৰ পিছত কি থাকে ষ্টেট গভৰ্নমেন্ট ঠিক আছে তো ইউনিয়ন গভৰ্নমেন্টক কোৱা হয় সেন্ট্ৰেল গভৰ্নমেন্ট বুলিও কয় ঠিক আছে ষ্টেট গভৰ্নমেন্টক আমি কি বুলি কওঁ তলৰ লেভেলৰ গভৰ্নমেন্টক আৰু কি ক'ব পাৰা ৰিজনাল গভৰ্নমেন্টও ক'ব পাৰো ঠিক আছে না তো ইয়াত এটোই কোৱা হৈছে যে এনেকুৱা এখন ইউনিয়ন অফ ষ্টেটছত ফেডাৰেল এখন ষ্টেটছত ইউনিয়ন গভৰ্নমেন্ট থাকিব simultaneously these provinces retain their own liberty freedom and individuality আৰু যোনখিনি ষ্টেট থাকিব provinces মানে ষ্টেটৰ কথা কৈছে ষ্টেটৰ তেওঁলোকৰ নিজৰ ইন্ডিভিজুৱেল ফ্ৰীডম আৰু ইন্ডিভিজুৱেল লিবাৰ্টি থাকিব তেওঁলোকৰ ষ্টেট গভৰ্নমেন্টৰ নিজৰ ইন্ডিভিজুৱেল পাৱাৰ আছে তাৰ মানে যেনেকৈ আমাৰ ভাৰত দেশ ভাৰতৰ ষ্টেট গভৰ্নমেন্টৰ আছে নিজৰ পাৱাৰ আছে নে নাই চিফ মিনিষ্টাৰে বহুত কাম কৰিব পাৰে প্ৰাইম মিনিষ্টাৰক সুধিব লগা নহয় হয় না নহয় তো হেতু ইন্ডিভিজুৱেল পাৱাৰ এণ্ড ফ্ৰীডমৰ কথা কৈছে হেতুও থাকিব বুলি কৈছে okay but a federal system to has adopted different variety in different country ta mane belek dhorne ei system to belek dhorne ta mane variety ase yar kisuman types ase belek dhorne etu hakon ব্যবস্থা to belek dhorne hakon ব্যবস্থা to kore belek dekhot belek dhorne ঠিক আছে তো আমি এটা ডিটেইলছত পঢ়িম ঠিক আছে মোৰ মতে এটা ফেডাৰেল বা ফেডাৰেলিজম শব্দটো অৰ্থটো তোমালোকে হয়তো বুজি পাইছা ইমানখিনি Okay, kiba confusion thakile message tolot diba. Even before independence, the federal system was set up in India as per the Government of India in 1935, which was passed by the Parliament of England. This act introduced federal system in pre-independence India on the basis of two-tier government, central or union, and the provincial, and that's distribution of power. Hence, the federal system is introduced by the new constitution, not in unfamiliar by the people of India. Yes, মই ক'লোৱে নহয় আমাৰ ভাৰত স্বাধীন হৈছিলে 1947 তাৰ আগতে 1935 গভৰ্নমেন্ট অফ ইণ্ডিয়া 1935ত এটো ডাইৰেক্টলি কোৱা হৈছিলে যে ইণ্ডিয়া এখন ফেডাৰেল ষ্টেট হ'ব বা ফেডাৰেল সিস্টেমৰ থ্ৰু দি ইণ্ডিয়াখন চলোৱা হ'ব য'ত দুটা সেট অফ গভৰ্নমেন্ট হ'ব এটা সেন্ট্ৰেল যোনটো আমি ইউনিয়ন গভৰ্নমেন্ট বুলি কওঁ এটা প্ৰভিন্সিয়েল মানে তোমাৰ কনফিউজন নহ'ব প্ৰভিন্সিয়েল মানে ষ্টেট গভৰ্নমেন্টৰ কথা কোৱা হৈছে ঠিক আছে তো আমাৰ মানুহবোৰ ইন্ডিপেন্ডেন্স হোৱাৰ পিছত যেতিয়া সেন্ট্ৰেল ষ্টেট গভৰ্নমেন্ট আহিলে বা সেন্ট্ৰেল গভৰ্নমেন্ট আহিলে এটো কোনো আমাৰ আনফেমিলিয়াৰ নহয় ফেমিলিয়াৰ আমি আগৰ পৰাই গম পাইছিলো যে গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট 1935 এটো ধুনীয়াকৈ কোৱা হৈছিলে যে ইণ্ডিয়াখন এখন ফেডাৰেল সিস্টেমৰ আন্ডাৰত চলিব য'ত তাৰমানে দুটা টায়াৰ অফ গভৰ্নমেন্ট থাকিব এটা সেন্ট্ৰেল আৰু ইউনিয়ন যোনটো সেন্ট্ৰেল বুলি কয় বা ইউনিয়ন গভৰ্নমেন্ট বুলি কয় এটা প্ৰভিন্সিয়েল তাৰমানে ষ্টেটৰ কথা কৈছে ষ্টেট গভৰ্নমেন্টৰ কথা কৈছে ঠিক আছে ক্লিয়াৰ এইখিনি লগে ক্লিয়াৰ হৈছে তোমালোকে এটা শুনিবা The federal system was first introduced by United States of America. Yes, প্ৰথম মনত ৰাখিবা the federal system to প্ৰথম কোড introduce কৰা হ'ল USA and that is why US is regarded as the homeland of federation. Question to আহিব which country is regarded as the homeland of federation? Answer to হ'ব USA. বা question to আহিব name the first country to introduce federal system, that is the United States of America. Federation প্ৰথম বা federal system প্ৰথম কোড আৰম্ভণি হৈছে USA. তো এইখিনি মনত ৰাখিবা ঠিক আছে বাট আমাৰ ইণ্ডিয়ান কনষ্টিটিউচনখন যেতিয়া আমি বনোৱা হৈছিল বা আমি গঠন কৰিছিলো ঠিক আছে আমি কাৰ ফেডাৰেল সিস্টেমটো ফলো কৰিছিলো কানাডা মনত ৰাখিবা however the maker of Indian constitution followed the constitution of Canada while choosing the federal system of India আমাৰ ফেডাৰেল সিস্টেমটো চুজ কৰিবলৈ আমি কানাডাৰ ফেডাৰেল সিস্টেমটোহে আমি তনে লৈছিলো তেওঁলোকৰ পৰা ইনস্পায়াৰ হৈ বা তেওঁলোকৰটো চাই পেনে আমি কামখিনি কৰিছিলো এটা কোৱেশ্চন এটা আহে যে কেলে কানাডা কেলে ইউএসএ নহয় ইউএসএ তো ইউএসএ ইজ দ্য হোমল্যান্ড অফ ফেডাৰেশন কেলে তেওঁলোকে প্ৰথম আৰম্ভ কৰিছিল তেওঁলোকৰটো কেলে আমি নকয় আমি কানাডাৰ পৰা কেলে ইনস্পায়াৰ হৈ বা কেলে বা কনষ্টিটিউচনখন বা কানাডাৰ ফেডাৰেল সিস্টেমটো চাই পেনে আমি কেলে নিজৰ ফেডাৰেল সিস্টেমটো বনালো USA federal system to real federal hoy to real federalism hoy really teloka federal system to jeneke federal system e ji thakibo lage ba jedi rules and regulation ba jikhini provisions thakibo lage totally follow kore aru tat thake jo dual citizenship ase USA dual citizenship ase eta ei dokhote ma koilo মই এই উত্তৰটো দিম বা কিয় কানাডা প্ৰথমতে কিন্তু এটা কইলো USA has dual citizenship মানে কি আমাৰ ইন্ডিয়াত সিঙ্গল citizenship আমি
ষ্টেটৰ চিটিজেনশ্বিপ নহয় আমি এতিয়া অসমত আছোঁ বা অসমত বা যিকোনো ষ্টেটত তুমি যদি থাকা তুমি ক'বা তুমি সেইখন ষ্টেটৰ চিটিজেন বুলি ক'বা নি নহয় নোকোৱা নহয় আই এম দ্য চিটিজেন অফ আৱাৰ কাণ্ট্ৰি দেট ইজ ইণ্ডিয়া আই এম এ চিটিজেন অফ ইণ্ডিয়া তুমি বাহিৰত গ'লে আই এম এ চিটিজেন অফ ইণ্ডিয়া না কি ক'বা আই এম চিটিজেন অফ আছাম ক'বা জানো না নোকোৱা নহয় তাত ডুৱেল চিটিজেনশ্বিপ নাই কিন্তু আমেৰিকাত ডুৱেল চিটিজেনশ্বিপ আছে ডুৱেল চিটিজেন মানে যে তাৰ ষ্টেটৰো তেওঁ চিটিজেনশ্বিপ আৰু গোটেই কাণ্ট্ৰিখনৰ তেওঁ চিটিজেনশ্বিপ ষ্টেটত যোনখিনি এই কাণ্ট্ৰি এখন কাণ্ট্ৰি এখনৰ ভিতৰত যদি ষ্টেট আছে সৰু সৰু এই ষ্টেটৰো তেওঁ চিটিজেনশ্বিপ আৰু গোটেই কাণ্ট্ৰিখনৰো তেওঁ চিটিজেনশ্বিপ আছে চ' দে হেভ ডুৱেল চিটিজেনশ্বিপ বুজি পাইছা নাই বাট ইণ্ডিয়া হেজ ছিংগল চিটিজেনশ্বিপ চ' ইয়াতে পাৰ্থক্যটো আছে যে ডুৱেল চিটিজেনশ্বিপ যিহেতু আমি নাই লোৱা তো আমি টোটেল ফেডাৰেল চিষ্টেমটো ইউ এছ এৰ আমি কি কৰিব নোৱাৰোঁ একচেপ্ট কৰিব নোৱাৰোঁ আমাৰ যিহেতু ডুৱেল চিটিজেনশ্বিপ নাই আৰু ছেপাৰেট কনষ্টিটিউশ্যন আছে ষ্টেটৰো নিজৰ কনষ্টিটিউশ্যন আছে গোটেই কাণ্ট্ৰিখনৰ কাৰণেও এখন কনষ্টিটিউশ্যন আছে কিন্তু আমাৰ ইণ্ডিয়াত এখনেই কনষ্টিটিউশ্যন আৰু সেই কনষ্টিটিউশ্যন গোটেই ষ্টেটছে মানিবই লাগিব ষ্টেটছৰ নিজৰ কনষ্টিটিউশ্যন নাই তো আৰু ডুৱেল চিটিজেনশ্বিপো নাই তো সেইকাৰণে আমাৰ এখন টোটেল ফেডাৰেল নহয় আৰু ইউ এছ এক আমি সেইকাৰণে ডাইৰেক্টলি টোটেলি ফ'ল' কৰিব নোৱাৰোঁ বুজি পাইছেনে আৰু কেলৈ এইটো ভাবা হ'ল কেলৈ আমাৰ ষ্টেটক প্ৰতিখন ষ্টেটকে প্ৰতিখন ষ্টেটৰ মানুহখিনিক নিজৰ নিজৰ চিটিজেনশ্বিপ দিয়া নহ'ল বা প্ৰতিখন ষ্টেটতে নিজৰ নিজৰ ছেপাৰেট কনষ্টিটিউশ্যন কিয় নাই বিকজ আমাৰ যেতিয়া আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন যোনখিনিয়ে বনাইছিলে তেওঁ ভাবিছিলে যে প্ৰতিখন ষ্টেটক যদি চিটিজেনশ্বিপ দিয়া হয় চিটিজেনশ্বিপ ৰাইটছ দিয়া হয় বা প্ৰতিখন ষ্টেটকে যদি কনষ্টিটিউশ্যন নিজৰ নিজৰ ছেপাৰেট কনষ্টিটিউশ্যন বনাবলৈ দিয়া হয় তেতিয়া আমাৰ নেশ্যনেল ইণ্টিগ্ৰিটিটোৰ কাৰণে ডাঙৰ এটা প্ৰব্লেম আহিব নেশ্যনেল ইণ্টিগ্ৰিটি মানে কি নেশ্যনেল ইউনিটিটোৰ কথা কৈছে ডিফাৰেঞ্চেছ বহুত হ'ব গম পাইছে নাই ডিফাৰেঞ্চেছ বহুত হ'ব কোনো এজন মানুহ কোনো এখন ষ্টেটত গৈ কাম কৰিব নোৱাৰিব গম পাইছা তাক ক'ব তুমি ইয়াৰ পৰা গুচি যোৱা এতিয়া কোনোবা এখন ষ্টেটত তুমি যাব পাৰা যিকোনো ষ্টেটত তুমি কাম কৰিব পাৰা আমাৰ অসমতে বহুত মানুহে কাম কৰি আছে তুমিও গৈ কাম কৰিব পাৰা নে নোৱাৰা চ' এই নেশ্যনেল ইণ্টিগ্ৰিটিটো তেতিয়া নাথাকিলেহেঁতেন এতিয়া আমি এজ এ ইণ্ডিয়ান চবলৈ যাব পাৰোঁ চ' দেৰ ইজ এ ফ্ৰীডম টু মুভ ফ্ৰম এনি প্লেচ টু এনাডাৰ চ' নেশ্যনেল ইণ্টিগ্ৰিটি বা নেশ্যনেল চেণ্টিমেণ্টটো নাইকিয়া হৈ গ'লহেঁতেন যদিহে আমি বেলেগ বেলেগ ছেপাৰেটকৈ বনাই দিলোঁহেঁতেন ছেপাৰেট কনষ্টিটিউশ্যন দি দিলোঁহেঁতেন ডুৱেল চিটিজেনশ্বিপ দি দিলোঁহেঁতেন ঠিক আছে চ' সেইকাৰণে এইটো দিয়া নহ'ল সেইকাৰণে ইণ্ডিয়াই কেতিয়াও ইউ এছ এ ফেডাৰেলিজমটো ফ'ল' কৰা নাছিলে আমাৰ ফেডাৰেশ্যনটো বহুতেই বেলেগ বহুতে সাংঘাতিক বেলেগ তাৰমানে আমাৰ ফেডাৰেশ্যনটো লুজ ফেডাৰেশ্যন বুলি কৈছে লুজ শব্দটো অৰ্থ হ'ল ঢিলা তাৰমানে টোটেল ফেডাৰেল নহয় আমাৰ লুজ আমি বহুত ফেডাৰেল কেৰেক্টাৰিষ্টিক্স আমি ফ'ল' নকৰোঁ ইণ্ডিয়াক ইউনিয়ন অফ ষ্টেটছ বুলি কোৱা হৈছে আৰ্টিকল নম্বৰ 1ত যোনটো ডাইৰেক্টলি বুজায় যে আমাৰ লুজ ফেডাৰেলিজমটো ফ'ল' কৰে তাৰমানে টোটেল ফেডাৰেল ষ্ট্ৰাকচাৰটো আমি ফ'ল' নকৰোঁ অলপহে তাৰ পৰা যিখিনি আমি ল'ব লাগে আমাৰ কনষ্টিটিউশ্যনখনৰ যিখিনি ইম্পৰ্টেণ্ট বা আমাৰ দেশৰ কাৰণে যিখিনি ইম্পৰ্টেণ্ট আমি সেইখিনিকে লওঁ বাকীখিনি আমি ৰেজেক্ট কৰোঁ তো সেইকাৰণে লুজ ফেডাৰেশ্যন আৰু সেইকাৰণে কোৱা হয় ইণ্ডিয়া ইজ নাইডাৰ ফেডাৰেল নৰ ইউনিটেৰী ফেডাৰেলো নহয় ইউনিটেৰীও নহয় এতিয়া ইউনিটেৰীনো কি ছাৰ ইউনিটেৰী মানে হ'ল য'ত এটা ছেটছ অফ গভৰ্ণমেণ্ট থাকে য'ত অকল এখন চৰকাৰে গোটেই দেশখন চলায় তাত ষ্টেটছৰ পাৱাৰ নাথাকে ষ্টেটছৰ ছেপাৰেটকৈ গভৰ্ণমেণ্ট নাথাকে ঠিক আছে সেইখন ইউনিটেৰী ফৰ্ম অফ গভৰ্ণমেণ্ট বুলি কয় আমাৰ ইণ্ডিয়াখন ইউনিটেৰী নহয় ফেডাৰেলো নহয় টোটেল ফেডাৰেলো নহয় টোটেল ইউনিটেৰী নহয় অলপ কিছুমান কেৰেক্টাৰিষ্টিক্স ইউনিটেৰী আছে যেনেকৈ ছিংগল চিটিজেনশ্বিপ সেইটো ইউনিটেৰী কেৰেক্টাৰিষ্টিক্স not having a separate constitution of the state that is a unitary characteristics unitary মানে ওৱান নহয় জানো unitary characteristic নহয় জানো ফেডাৰেল হ'লেতো সব দুটা হ'ব লাগিব চৰকাৰৰ দুটা কনষ্টিটিউশ্যনো দুটা ডুৱেল চিটিজেনশ্বিপো হ'ব লাগিব কিন্তু আমিতো ফ'ল' নকৰোঁ তো আমি নাইডাৰ ফেডাৰেল নৰ ইউনিটেৰী সেইকাৰণে আমাৰতো কওক পিকুলিয়াৰ ফেডাৰেশ্যন আমাকতো পিকুলিয়াৰ মানে বহুত বেলেগ পিকুলিয়াৰ ফেডাৰেশ্যন য'ত বহুত পিকুলিয়াৰ শব্দটো অৰ্থ কি হ'ল চবতে পোৱা নাযায় হয় নাই পিকুলিয়াৰ মই কি যে লিখিছোঁ আৰু তোমালোকে বুজি ল'বা দেই পিকুলিয়াৰ মই PECULIAR তাৰমানে পিকুলিয়াৰ ফেডাৰেশ্যন টোটেলি পিকুলিয়াৰ তাৰমানে আমাৰ বেলেগ বহুত বেলেগ য'তটো তাৰমানে য'ত ইউনিটাৰী কেৰেক্টাৰিষ্টিকো টোটেলি নাই ফেডাৰেল কেৰেক্টাৰিষ্টিক্সো টোটেলি নাই
Okay, so we are not a true federal system, though it has some characteristics of federation. যদিও আমাৰ কিছুমান ফেডাৰেশ্যন characteristic আছে আৰু কিছুমান কি আছে ইউনিটাৰী গভৰ্ণমেণ্টৰ characteristics আছে, ঠিক আছে। আৰু সেইকাৰণে আমাৰ যোনখিনি লাৰ্ণ মেকাৰ আছিলে, যোনখিনি আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনখন বনাইছিলে, যোনখিনি জ্ঞানী ব্যক্তি আছিলে, সেই তেওঁলোকে কৈছে আমাৰ কনষ্টিটিউশ্যনখন বা আমাৰ দেশখন কি কোৱাচি ফেডাৰেল বা পিকুলিয়াৰ ফেডাৰেশ্যন বা চেণ্ট্ৰেলাইজ ফেডাৰেশ্যন। অ'কে, গম পাইছে, কোৱাচি ফেডাৰেল বা পিকুলিয়াৰ বা চেণ্ট্ৰেলাইজ, দেট মিনছ ইট হেভিং বোথ দ্য কেৰেক্টাৰিষ্টিক্স অফ ইউনিটাৰী এজ ৱেল এজ ফেডাৰেল। ইউনিটাৰী কেৰেক্টাৰিষ্টিক্সো অলপ আছে, ফেডাৰেল কেৰেক্টাৰিষ্টিক আছে। তেনেকুৱা ধৰণক আমি চৰকাৰক আমি কি বুলি কওঁ, বা তেনেকুৱা দেশৰ ছিষ্টেমটোক আমি কি বুলি কওঁ, পিকুলিয়াৰ ফেডাৰেশ্যন বা চেণ্ট্ৰেলাইজ ফেডাৰেশ্যন বা কোৱাচি ফেডাৰেল বুলি ক'ব পাৰা। ঠিক আছে, মোৰ মতে ইয়ালৈ একো কনফিউজন হ'ব নালাগে তোমালোকৰ, ঠিক আছে। সেইকাৰণে ইণ্ডিয়া ইজ নাইডাৰ ফেডাৰেল নৰ ইউনিটাৰী। এটা কথা খুব সুন্দৰকৈ কৈছে, ফেডাৰেল ইন ফৰ্ম বাট ইউনিটাৰী ইন স্পিৰিট। দেখিবলৈ শুনিবলৈ ফেডাৰেল, বাট তুমি ভিতৰত সোমাই চালে তুমি গম পাবা যে ইণ্ডিয়াখন একচুৱেলি ইউনিটাৰীহে। এতিয়া তোমাক সুধিব পাৰা, ছাৰ আমাৰ ইণ্ডিয়াততো পাৱাৰবোৰ ডিভাইড হৈ আছে, যেনেকৈ ফেডাৰেলত ডিভাইড হৈ থাকে, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পাৱাৰ আছে, ষ্টেট গভৰ্ণমেণ্টৰ পাৱাৰ আছে, তাৰ তলতো আৰু এটা গভৰ্ণমেণ্ট আছে, আমি সেইটো কি বুলি কওঁ, লোকেল চেল্ফ গভৰ্ণমেণ্ট, যেনেকৈ পঞ্চায়ত মিউনিচিপালিটি, তাৰ পাৱাৰবোৰ ডিভাইড হৈ আছে। তো তেনেদৰে ফেডাৰেল কেৰেক্টাৰিষ্টিক্সটো আছে, কিন্তু আছে তুমি চাবাচোন আল্টিমেটলি তেতিয়া কেতিয়াবা কি হয়, কিছুমান ইম্পৰ্টেণ্ট ডিচিশ্যনত সদায় সেই ইম্পৰ্টেণ্ট ডিচিশ্যনবোৰ কোনে দিয়ে, চেণ্ট্ৰেল গভৰ্ণমেণ্টে দিয়ে, ষ্টেট গভৰ্ণমেণ্টৰ সেইটোৰ ওপৰত পাৱাৰ নাই। তাৰমানে কি ইণ্ডিপেণ্ডেঞ্চ আছে, বাট টোটেল ইণ্ডিপেণ্ডেঞ্চ ষ্টেট গভৰ্ণমেণ্টৰ নাই। চিমিলাৰলি লোকেল চেল্ফ গভৰ্ণমেণ্টৰ পঞ্চায়তৰ মিউনিচিপালিটিৰ ইণ্ডিপেণ্ডেঞ্চ আছে, বাট টোটেল নাই, ষ্টেটৰ ওপৰত ডিপেণ্ড হৈ থাকিব লাগে। চ' সেইটোকে ইউনিটাৰী কেৰেক্টাৰিষ্টিক্সো ইয়াত অলপ আছে। তাৰমানে ফাইনেল চে বা ফাইনেল এনচাৰটো কোনে দিব, সেইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে দিব। চ' ডেট ইজ হোৱাট, যে ফেডাৰেল আমি ফৰ্মটো আমাৰ কিন্তু ইউনিটাৰী ইন স্পিৰিট। বুজি পাইছা, বুজি নাই পোৱা নি? মোৰ মতে বুজি পাইছা হ'ব ইয়ালৈকে। অ'কে, আমাৰ ইণ্ডিয়াত মনত ৰাখিবা, দেয়াৰ ইজ অনলি ওৱান কনষ্টিটিউশ্যন ফৰ দ্য হোল ইণ্ডিয়ান ফেডাৰেশ্যন। এখন কনষ্টিটিউশ্যন আছে, দুখন নাই। ইউ এছ এ যেনেকৈ ষ্টেটৰ কাৰণে ছেপাৰেট কনষ্টিটিউশ্যন, হা, তেনেকৈ আমাৰ নাই। বুজা, গোটেই ইণ্ডিয়াখনে এখন কনষ্টিটিউশ্যন ফ'ল' কৰিব লাগিব। কিন্তু এইখিনিতে মই এটা কথা কৈ লওঁ, মনত ৰাখিবা, যিহেতু আমাৰ জম্মু এণ্ড কাশ্মীৰৰ লগত অলপ পাকিস্তানৰ যেতিয়া পাৰ্টিশ্যন হৈছিলে তেতিয়া তেওঁলোকৰ এটা হিষ্ট্ৰী থাকি গ'ল। কিছুমান পাৰ্ট জম্মু এণ্ড কাশ্মীৰৰ POK আণ্ডাৰত পৰে, তাৰমানে পাকিস্তান অকুপাইড হৈ আছে। তাত কিছুমান তাৰমানে যোনবোৰ কনষ্টিটিউশ্যনেল প্ৰভিজন তাত তাৰমানে ফ'ল' নহয়, আৰু সেইকাৰণে জম্মু এণ্ড কাশ্মীৰ ইজ দ্য অনলি ষ্টেট হুইচ হেভ দেয়াৰ অ'ন কনষ্টিটিউশ্যন। মনত ৰাখিবা, আহিব পাৰে নেম এ ষ্টেট ইন ইণ্ডিয়া হুইচ হেভ দেয়াৰ অ'ন কনষ্টিটিউশ্যন, JNK, জম্মু এণ্ড কাশ্মীৰ। ঠিক আছে, আইদাৰ দেন ডেট বেলেগৰ কাৰো ওচৰতো ছেপাৰেট কনষ্টিটিউশ্যন নাই। কনষ্টিটিউশ্যন মানে কি, ছেপাৰেট প্ৰভিজন আছে তেওঁলোকৰ কাৰণে। আৰু ইণ্ডিয়াত কি হয়, চেণ্ট্ৰেল গভৰ্ণমেণ্ট, এইটো যে বেয়াকৈ হৈ গ'ল দেই, চেণ্ট্ৰেল গভৰ্ণমেণ্ট ইন ইণ্ডিয়া ইজ মোৰ পাৱাৰফুল দেন দ্য ফেডাৰেল ষ্টেট। চেণ্ট্ৰেল গভৰ্ণমেণ্টটো বেছি পাৱাৰফুল আমাৰ ষ্টেটছৰ যোনখিনি গভৰ্ণমেণ্টতকৈ। য়েছ, এইটো মতে এইটো নহয় যে ষ্টেট গভৰ্ণমেণ্টৰ পাৱাৰ নাই, পাৱাৰ আছে, বাট দে আৰ এনচাৰেবল টু চেণ্ট্ৰেল গভৰ্ণমেণ্ট। হা, বেছিভাগ ইম্পৰ্টেণ্ট পাৱাৰ্ছ বা ইম্পৰ্টেণ্ট ডিচিশ্যনবোৰ চেণ্ট্ৰেলাইজড হয়, তাৰমানে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত থাকে। ঠিক আছে, গম পাইছানে? চ' ডেট ইজ দ্য থিং ডেট এইখিনি ইম্পৰ্টেণ্ট আছিলে। গোটেইটো লাইন বাই লাইন মই যোৱা নাই, কিন্তু ইম্পৰ্টেণ্ট কেইখিনি আছিলে, মই ভিডিঅ'টো বহুত লেণ্ডি হৈ গৈছে, তো মই ইম্পৰ্টেণ্ট কথাখিনি কৈ দিছোঁ যে হোৱাই ইণ্ডিয়া ইজ নট এ ট্ৰু ফেডাৰেল, হোৱাই ইণ্ডিয়া ইজ নট এ প্ৰপাৰ ফেডাৰেল। অ'কে, হোৱাট ইজ কোৱাচি ফেডাৰেল, হোৱাট ইজ পিকুলিয়াৰ ফেডাৰেশ্যন, অ'কে, হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই ইউনিটাৰী গভৰ্ণমেণ্ট, হোৱাই ইণ্ডিয়া ইজ নট এ ট্ৰু ফেডাৰেল। আকৌ কোৱা হৈছে USA হেজ ডুৱেল চিটিজেনশ্বিপ, বাট in India, one citizen is the only citizen of India. He is not the citizen of the state. US a dual citizenship ase. He is a citizen of the country. He is a citizen of the state. But our citizen is citizen of India is the citizen of India, not the citizen of the state. He can't say I am the citizen of Assam, I am a citizen of Manipur. Nah, you can't say that. So, Indian federal system is a exceptional one. Exceptional means it's a very different and very unique. And why this way of federal system was accepted? Because to
protect sovereignty and integrity of our country, so that the people of our country remain under one nation. So there should not be any differences, there should not be any what matbhed, ami ki boli kom hindit matbhed boli kore, there should not be any war, cold war, isn't it? There shouldn't be any what I can say, fight between the community. National unity to protect koribole, sovereignty to protect koribole amar ene dhorone bonua hol. Okay, but কিছুমান কনস্টিটিউশনাল এমেন্ডমেন্টৰ কাৰণে প্ৰতিবাৰে মুভমেন্ট হয়, ৰেলি হয় যে কিছুমান চেঞ্জেস কৰিব লাগে বুলি দেই, এটো হৈ থাকে। সো তেনেধৰণে এনেকুৱা হৈ থকাৰ কাৰণে কিছুমান কনস্টিটিউশন, কিছুমান এমেন্ডমেন্ট বা কিছুমান যোনবোৰ আগতে ডিসিশন লোৱা হয়বোৰ চেঞ্জ কৰিবলৈ এখন তেনেকুৱা বেছি ডিমান্ড হৈ থকাৰ কাৰণে এখন কমিশন গঠন কৰা হৈছিল। সেই কমিশনখনৰ নাম হ'ল চৰকাৰী কমিশন, that was set up in 1983 to look after in certain constitutional amendment that what kind of changes is needed, what kind of changes to be look after. Okay, সেইখিনি কি কি চেঞ্জেস কৰিব লাগিব, কি কি নতুন নতুন আইন বা নতুন নতুন এমেন্ডমেন্ট আনিব লাগিব, সেইখিনি ওপৰত এখন কমিশন গঠন কৰি থোৱা হৈছে। এখন চৰকাৰী কমিশন, that was set up in 1983 ঠিক আছে। আৰু কেতিয়াবা যেহেতু সেন্টাৰ আৰু ষ্টেটৰ মাজত কনফ্লিক্ট হৈ থাকে, সেন্টাৰ মানে সেন্ট্ৰেল গভৰ্নমেণ্ট আৰু ষ্টেট গভৰ্নমেণ্টৰ মাজত প্ৰায়ভাগ কেতিয়াবা তৰ্কাতৰ্কি হৈ থাকে, সেইকাৰণে কেতিয়াবা ডিমান্ড কৰা হয় চেন্ট্ৰেলাইজ ফেডাৰেল সিস্টেমত, তাৰমানে টোটেল শাসনটো চেন্ট্ৰেলৰ আণ্ডাৰত থাকিব লাগে, সেইটোৰ কাৰণেও ডিমান্ড হৈ থাকে। ঠিক আছে। আৰু ইণ্ডিয়ান ফেডাৰেল সিস্টেমটো টোটেলি ডিপেণ্ডেণ্ট হৈ থাকে কাৰ ওপৰত, সেন্ট্ৰেল ষ্টেট ৰিলেশ্যনশ্বিপৰ ওপৰত, সেন্টাৰ আৰু সেন্ট্ৰেল গভৰ্নমেণ্ট আৰু ষ্টেটৰ ৰিলেশ্যনশ্বিপৰ। এতিয়া এনেকুৱা হয়, মই এটা চিম্পলি প্ৰেক্টিকেলি ক'বলৈ গ'লে তোমালোকক এটা কথা কৈ দিওঁ, কেতিয়াবা কি হয় তোমালোকে জানা ন, চেন্ট্ৰেলত বিজেপিৰ আছে, ষ্টেটত আছে কংগ্ৰেছ, তেতিয়া কি হ'ব, সেই যোনখন ষ্টেটত কংগ্ৰেছ আছে সেই ষ্টেটখনে কংগ্ৰেছে কিছুমান ফাণ্ড, কিছুমান স্কিমছ পাবলৈ বা চৰকাৰী কিছুমান সা সুবিধা পাবলৈ বহুত কষ্ট কৰিব লাগে, বহুত ফাণ্ড পাবলৈও বহুত কষ্ট কৰিব লাগে, বহুত তৰ্কাতৰ্কি হৈ যায় তাৰমানে তেনেকুৱা। আৰু যেহেতু আমাৰ টোটেল ফেডাৰেল সিস্টেমটো সেন্ট্ৰেল আৰু ষ্টেট ৰিলেশ্যনশ্বিপৰ আণ্ডাৰত চলে, সেইকাৰণে আমাৰ ইণ্ডিয়ান ফেডাৰেলিজমটো কি বুলি কোৱা হয়, কোঅপাৰেটিভ ফেডাৰেশ্যন, কোঅপাৰেশ্যন, তাৰমানে কোঅপাৰেশ্যন লৈ মানে ইটো ইজনৰ সিজনৰ কথা শুনি বা ইজনৰ সিজনৰ কথা একেলগতে লগি চলোৱা হয়। সেইকাৰণে কিছুমানে আমাৰ পলিটিকেল এনালিষ্টে কি বুলি কয়, আমাৰ ফেডাৰেশ্যনটো কোঅপাৰেটিভ ফেডাৰেশ্যন বুলি কয়। বুজি পাইছা? মইতো বুজি পাইছা হয় নাই? ঠিক আছে। তো ইয়াতকৈ ডাঙৰ নকওঁ, ভিডিঅ'টো মই আপলোড কৰিবলৈ দিগদাৰ হৈ যাব। লাষ্ট পাৰ্টটো থাকিলে এইটো পাৰ্লিমেণ্টাৰী ডেমক্ৰেচি দিয়া, এইটো মই ফটককৈ নেক্সট ক্লাছত দুই এদিনতে মই আৰু এটা ভিডিঅ' দি দিম, তাত মই পাৰ্লিমেণ্টাৰী যোনখিনি পাৰ্লিমেণ্টাৰী ডেমক্ৰেচি ইণ্ডিয়া সেইখিনি কথাখিনি গোটেইখিনি বুজাই দিম। ঠিক আছে। ইয়াত মই আজি যিখিনি কথা ক'লোঁ সেইখিনিয়ে গুৰুত্বপূৰ্ণ আৰু সেইখিনি তোমালোকে মনত ৰাখিলে হ'ল, বেলেগ ইয়াৰ উপৰি বাহিৰে কোনো একো কথা নাহে। তোমালোকে ফেডাৰেলিজম আহিলে সেইখিনি কথা আহিব, হোৱাই ইণ্ডিয়া ইজ নট এ ট্ৰু ফেডাৰেল, হোৱাই ইট ইজ এ পিকুলিয়াৰ ফেডাৰেলিজম, সেইখিনি কথা আহিব। তো সেইখিনি ভালকৈ চালে হ'ল। ঠিক আছে। থেংক ইউ, গুড বাই। আৰু ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা আৰু নিজৰ ফ্ৰেণ্ডত আৰু আগবঢ়াই দিবা। ঠিক আছে। তো নেক্সট ক্লাছত আৰু দুদিনৰ ভিতৰতে বা এদিনৰ ভিতৰতে মই লাষ্ট পাৰ্টটো মই বনাই আপলোড কৰি দিম। ঠিক আছে।